আমি CBI তদন্ত লগত আমি উচ্চতম ন্যায়ালয়ৰ নিৰীক্ষণ আৰু তত্ত্বাবধানৰ কথাটো আমি বিচাৰিছোঁ। কাৰণ CBI সম্পৰ্কত উচ্চতম ন্যায়ালয়ৰ যিটো অবজাৰভেশ্যন তেওঁলোকে কোৱা কথা যে চৰকাৰী সজাত থকা ভাতো আৰু যোৱাকালি ন্যায়াধীশ সন্মানীয় ন্যায়াধীশ উজ্জ্বল ভূঞা ডাঙৰীয়াই কৈছে যে ভাতো এতিয়াও সজাৰ পৰা ওলাই আহিব পৰা নাই। গতিকে এই দুটা অবজাৰ্ভেশ্যন আমি কৰা নাই, এইটো উচ্চতম ন্যায়ালয়ৰ অবজাৰ্ভেশ্যন। সেইকাৰণে কৈছোঁ মনিটৰ্ড বাই সুপ্ৰিম কোৰ্ট, এনকোৱাৰীটো কৰিব লাগে CBI। গতিকে আমি কিমান দিন লাগে, কেতিয়া দিয়ে, কিন্তু বস্তুৰ সত্যাসত্য দোষী শাস্তি পোৱাৰ কথাটো কৈছোঁ। যদি 15 দিন লাগে 15 দিন লৈ লওক, কিন্তু সুপ্ৰিম কোৰ্টৰ মনিটৰিংটো থাকিব লাগিব, মাহে মাহে প্ৰতিবেদন আমি গম পাব লাগিব, স্বচ্ছতাটো থাকিব লাগিব, যিসকল ভুক্তভোগী। মোৰ কথা হ'ল এখন ডেম'ক্ৰেচি, ইয়াত 20,000 টকা যাৰ লোকচান হৈছে তেওঁ যাতে সাক্ষ্য দিয়াৰ স্কোপটো পায়। আজি জুডিচিয়েল কমিশ্যন হ'লে সকলো মানুহ যোৱাৰ সুযোগ পাব। CBI যাক মন গৈছে লীনা দলকে নামাতিলে, গতিকে আৰু বাকী কাক মাতিব? ইয়াতে চাই চাই তেওঁলোকে মাতিব, এনেকুৱা ধৰণৰ ঘটনা পৰিঘটনা হৈছে। কৈছোঁ নহয় সাৰদা কেলেংকাৰীত অভিযুক্ত যাৰ নাম চিঠিত আছিল তেওঁ ৰাজসাক্ষী হ'ল, আপুনি কি কৰিব? এতিয়া বিস্কুট খোৱা মানুহে পলাই গ'ল, সাৰদা বিস্কুট খোৱা মানুহে নাই, বহু মানে বহু সুযোগ পাব, বিভিন্ন সাক্ষ্য লুকুৱাই দিবলৈ, তথ্য পাতি লুকুৱাই দিবলৈ, প্ৰভাৱিত কৰিবৰ কাৰণে। সেইকাৰণে খৰতকীয়াকৈ কৰিব লাগে, প্ৰভাৱিত কৰি, সেইকাৰণে ৰাজনৈতিক হস্তক্ষেপ প্ৰভাৱৰ পৰা বাহিৰত ৰাখি CBI তদন্ত হ'ব লাগে, উচ্চতম ন্যায়ালয়ৰ নিৰীক্ষণৰ তদন্ত। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।